এই টেগুটিক কবা যে মই বসন্ত শইকীয়া ঘৈণীয়ে কৈছো, সি যে মিছামিছি কথা কবা যে নিউজত বাইক দিছিলে তাক কবা গধূলিকে গধূলিলে হেণ্ডকাপ লৈ সাজু হৈ যাব লাগিব, সি জানো নালে তাৰ আগত তাক ভাত পানী অলপ সৰহকে খাই সাজু হৈ থাকিবলৈ তুমি খবৰটো দি দিয়া এতিয়া পেপুটি হয়নে? অ পেপুটি নাই, পেপুটি খাবলৈ কৈছে বসন্ত শইকীয়া ঘৈণীয়ে কৈছো, সি যে মিছামিছি কথা কবা যে নিউজত বাইক দিছিলে তাক কবা গধূলিকে গধূলিলে হেণ্ডকাপ লৈ সাজু হৈ যাব লাগিব, সি জানো নালে তাৰ আগত তাক ভাত পানী অলপ সৰহকে খাই সাজু হৈ থাকিবলৈ তুমি খবৰটো দি দিয়া এতিয়া। মই বৰ্ণালী দা। কওকচোন, তুমি কি তথ্য ভিত্তিত বসন্ত দাই দুমাহ ছুটি লৈছে বুলি? মই দুমাহ বুলি কোৱা নাই, আপুনি শুনক নিউজটো ভালকে চাওক, দুমাহ বুলি তাত নাই, এমাহ বুলি কৈছিলো। হাঁহি হাঁহি পেলাই কৈছে যেতিয়া চোলাৰত পইচা লগাইছে কাষ্টমাৰবোৰ আহিছে সেইদিনা ৰাজশেখৰ দাঁতো লগাইছে, তাৰপিছত মোক কৈছে মই আজি এই দুপৰীয়া বা ভাতো খোৱা নাই পৰঠাটোকে খাই লওঁ স্কুলো ছুটি লৈছো এমাহ, তেনেকে ডাইৰেক্ট কৈছে মোক। বসন্ত কৈছে যে হেৰি মই কাকো জোৰ কোৱা নাই, মোক কোৱা নাই, বসন্ত দেখোন আমাৰ চবকে ৰিচাৰ্জে কৰি দিছে আকৌ জোৰ কোৱা নাই বুলি কৈছে। আপুনি আপুনি হেনো ইয়াত পেপুটি হেনো কৈছিলে আপুনি এমাহ স্কুলত ছুটি লৈছিলে, আপুনি কথা হেনো পেপুটি হয়নে? অ পেপুটি নাই, পেপুটি খাবলৈ কৈছে দি থৈ গৈছে আগৰ দোকানত, কিবা আছিল নেকি কওকচোন? এই মই নীলুত পালে কৈছো, কওক। এই মই ল'ৰা এটাই কৈছো তাৰ লগত। এই টেগুটিক কবা যে মই বসন্ত শইকীয়া ঘৈণীয়ে কৈছো, সি যে মিছামিছি কথা কবা যে নিউজত বাইক দিছিলে তাক কবা গধূলিকে গধূলিলে হেণ্ডকাপ লৈ সাজু হৈ যাব লাগিব, সি জানো নালে তাৰ আগত তাক ভাত পানী অলপ সৰহকে খাই সাজু হৈ থাকিবলৈ তুমি খবৰটো দি দিয়া এতিয়া। ঠিক আছে, তাৰ ওপৰত এতিয়া একশ্যন লৈ আছো আমি, সি দুমাহৰ ছুটি লৈ কেনেকে পালে সি এতিয়া তথ্য দিব লাগিব, সি তাক সুধাৰিম বুলি ভাবিছে নেকি? হেল্ল' হেল্ল' মই বৰ্ণালী দা। কওকচোন, তুমি কি তথ্য ভিত্তিত বসন্ত দাই দুমাহ ছুটি লৈছে বুলি? মই দুমাহ বুলি কোৱা নাই, আপুনি শুনক নিউজটো ভালকে চাওক, দুমাহ বুলি তাত নাই, এমাহ বুলি কৈছিলো। এমাহ এমাহে হওক, তুমি কিয় কবা একো তথ্য? মোক কৈছে ন, বসন্ত দাই মোক তিনিআলি নিজে কৈছে, হাঁহি হাঁহি পেলাই কৈছে যেতিয়া চোলাৰত পইচা লগাইছে কাষ্টমাৰবোৰ আহিছে সেইদিনা ৰাজশেখৰ দাঁতো লগাইছে, তাৰপিছত মোক কৈছে মই আজি এই দুপৰীয়া বা ভাতো খোৱা নাই পৰঠাটোকে খাই লওঁ স্কুলো ছুটি লৈছো এমাহ, তেনেকে ডাইৰেক্ট কৈছে মোক। আৰু বসন্ত দাই এতিয়া বসন্ত দাই শুনক, বসন্ত দাই নিউজত কৈছে যে হেৰি মই কাকো জোৰ কোৱা নাই, মোক কোৱা নাই, বসন্ত দাই দেখোন আমাৰ চবকে ৰিচাৰ্জে কৰি দিছে আপুনি হেনো ইয়াত পেপুটি হেনো কৈছিলে আপুনি এমাহ স্কুলত ছুটি লৈছিলে, আপুনি কথা কবি আহিলে।